হেঁপাহ ৰঙালী নপতাকৈ যেন থাকিব পাৰে। কৰোণাৰ আতংকৰ মাজতে ৰাজ্যবাসীয়ে অনুষ্ঠিতীয়াকৈ বিহু উদযাপন কৰিলে, সকলো নিয়ম পালি। বহাগৰ প্ৰথম বুধবাৰ মৰাণসকলৰ বিহু, ৰাজ্যৰ অন্যতম মৰাণ জনগোষ্ঠীৰ হেঁপাহৰ ৰঙালী বিহু, বুধবাৰে গৰু বিহু। গৰু বিহুৰ দিনা লকডাউনৰ বাবে সমজুৱাভাৱে গৰুক গা ধুৱাব নোৱাৰাৰ বাবে ঘৰতেই পৰিয়ালৰ মাজতে গৰুক গা ধুওৱা পৰম্পৰা ৰক্ষা কৰি তিনিচুকীয়াৰ মাকুমৰ ডিমহুল গাঁৱত পালন কৰা হ'ল বিহু। লকডাউনৰ ফলত সমগ্ৰ ৰাজ্যতে ৰঙালী বিহু সমূহীয়াভাৱে পালন কৰিব নোৱাৰিলেও নিজৰ মনটোক বান্ধি ৰাখিব নোৱাৰি মুগাৰ সাজ পিন্ধি বিহু নাচি ৰঙালীৰ আনন্দ উপভোগ কৰিলে বাক্সাৰ বিহুৱতীয়ে। সামাজিক দূৰত্ব বজাই ৰাখি নিজৰ ঘৰৰ চৌহদৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত কঁকাল ঘূৰাই বিহু নৃত্যৰে ৰঙালীৰ আনন্দ লোৱাৰ দৃশ্য বন্দী হ'ল কেমেৰাত। লকডাউনৰ সময়ত বহুতে ঘৰৰ পৰাই চলাই গৈছে কাম কাজ, তাৰ মাজতো কিন্তু সময় উলিয়াই এপাক নাচিবলৈ এৰা নাই একালৰ বিহুৱতীয়ে। চিপাজাৰ আঞ্চলিক পঞ্চায়তৰ সদস্যা ফুলমণি দেৱীকো এনেদৰে দেখিবলৈ পোৱা গ'ল পৰিয়ালৰ সৈতে এপাক বিহু নচা। এয়াই বিহু। লকডাউনৰ মাজতে এনেদৰেই ৰাজ্যবাসীয়ে ৰঙালীৰ আনন্দ লৈ কৰোণাৰ আতংকত সেমেকি যোৱা মনবোৰ জীপাল কৰিলে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।